So hey guys, welcome back to my YouTube channel. So aji bohot dinor pasot moi vlog start korisu aru aji vlog tu bohot bese interesting hobole goi ase. Aji ami eta jagale goi ase juntu etu homoyot mane bohot bese jonopriyo hoise, bohot bese popularity hoi goise. Ei jagatole bohot goi ase. So ekhane amiyo bhabisu amiyo jao ase aru mor logot ase mor friend last korise tai aru dujoni ase. Eta rasta bikram so bolok aru puro রিল কেনেকে বনাব শিকি আছে দেই অনন্যাক অনন্যা শিকাই আছে রিল কেনেকে বনাব আমার রিল এক্সপার্ট এজনী রিল এক্সপার্ট ওই বলে চা গো লংডিং যোনটো অরুণাচলত আছে আর বর্তমান আমি সোনারী পাইছো সোনারীর পৰা কিমান দূর আছে আর লগভগ আর 2 ঘন্টা মান লাগিব সাগে আর 2 ঘন্টা মান লাগিব আৰু ফাইনালি আমি এতিয়া লংডিং এণ্টাৰ কৰিম এই গেটখনৰ পিছত ইয়াত পাছ ল'ব লাগে আৰু পাৰ পাৰ্চন 50 ৰুপিজ এডাল্টৰ কাৰণে আৰু ফৰ ষ্টুডেণ্ট অনলি 20 ৰুপিজ চ' ইয়াত বহুত ভিৰ হৈ আছিলে চ' মোৰ কাজিন গৈছিলে পাছ ল'বৰ কাৰণে চ' আমি পাই গ'লোঁ পাছ আৰু একেই Oh my god! আৰু ইয়াত সবৰে অৱস্থা বেয়া হৈছিলে মই একমাত্ৰ যোনে এনজয় কৰি আছিলো সিহঁতক চাই চাই পিনে চাওকচোন সিহঁতৰ হালতবিলাক আৰু এইটো ছেকেণ্ড মোমেণ্টত 2 নম্বৰ বাৰ ৰৈছোঁ আৰু মই তাইক জোকাই আছিলোঁ তাই নাজাতে মাত মতা নাই কেনেকুৱা ফিল হৈছে এনেই মানে আপোনাৰ বমি চমি বহুত বেয়া ফিল হৈছে কেনেকুৱা ফিল হৈছে বাৰু ভাল লাগিছে এনে এতিয়া অলপ ভাল লাগিছে ৰিলেক্স লাগিছে এই আমি আধা ৰাস্তাহে পোৱাগৈ নাই মৰম দিলা কি লাহে লাহে বাঢ়ি অহা মৰম